নমস্কাৰ বন্ধু বান্ধৱীসকল, মিডুজ ব্লগ মিডুজ আন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনালো। দেখিছে আমি আহি আছো মাজুলীলৈ। মাজুলীলৈ আহি আছো কিয়নো আমি ৰাস চাবলৈ আহিছো, আৰু মাজুলী ৰাস পৃথিৱী বিখ্যাত, সকলোৱে জানে। আৰু মাজুলী ৰাস চাবলৈ পোৱাটো এটা সৌভাগ্যৰ কথা। এইবাৰ আমি মাজুলী ৰাস চাবলৈ সৌভাগ্য পালোঁ, মানে সুবিধা পালোঁ। চ' আপোনালোককো দেখাম ৰাসৰ কিছু কিছু দৃশ্যাংশ। আৰু বহুত দূৰ দূৰৰ পৰা মানুহ আহে, এইবাৰো আহিছে। আৰু মই দেখিছে নহয় মাজুলীৰ আৰম্ভণি, মাজুলীৰ দ্বিতীয় বৃন্দাবনলৈ পৰিণত হৈছে। ইমানেই সুন্দৰকৈ মাজুলীখন সজাই পৰাই পোহৰাই তোলা হৈছে যে দেখি বহুত ভাল লাগিছে। আৰু দেখাম আপোনালোকক আগলৈও। আৰু মোৰ ব্লগটো শেষলৈকে চাই থাকিব, আৰু যদি চাই ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে আপোনালোকক ৰাসৰ যিমানখিনি পাৰোঁ দৃশ্যাংশ দেখাম। মাজুলীৰ ৰাসৰ এটা আৰ্হি আপোনালোকক দেখিছে, সুন্দৰকৈ চবফালে বহৰাই তোলা হৈছে। আৰু ইমানেই মানুহ নহয়, চবফালেই মানুহ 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 মানে মানুহ, সকলো মানুহ অকল ৰাসৰ কাৰণে বলিয়া। কলিকতাত যেনেকৈ দুৰ্গা উৎসৱ পালন কৰে, ইয়াতো ৰাসৰ মহোৎসৱ পালন কৰে। যিহেতু মাজুলীত দুৰ্গা পূজা একেবাৰে নাপাতে, আৰু সেইবাবে মাজুলীৰ ৰাসটো একেবাৰে বহুত মানে ডাঙৰকৈ পাতে। আৰু এই দ্বিতীয়খন বৃন্দাবনলৈ পৰিণত হৈছে মাজুলী এতিয়া বৰ্তমান। সঁচাকৈ খুব ভাল লাগিছে। আৰু ময়ো আপোনালোকক যিমানখিনি পাৰোঁ ৰাসৰ কিছু কিছু দৃশ্যাংশ দেখাম। আগলৈকে ভিডিঅ'টো চাই থাকিব আৰু জনাব কেনেকুৱা পালে চাই। আহক আপোনালোকক দেখাম, আহি থাকক মোৰ লগত। মানুহ মানুহ আৰু মানুহ দেখিছে নহয়, আৰু বহুত মানুহৰ মাত শুনিব আপোনালোকে দেখিছে নহয়। মণ্ডপ এয়া দেখিছে, এটা সুন্দৰ বাটচৰা, কি সুন্দৰ লাগিছে, হাতেৰে বনাইছে এইটো। আৰু ভিতৰলৈ ৰাসৰ এখন এখন গেট, আৰু ভিতৰত ৰাস হ'ব। মই আপোনালোকক আজি এটা মণ্ডপৰে ৰাস
সকলে চাই যদি অকণমান অলপ ভাল পাইছে লাইক আৰু কমেণ্ট ছাবস্ক্রাইব কৰিব। ধন্যবাদ, বাই বাই।